নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছো আৰু এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে জনাব বিচাৰিছো যে গুৱাহাটী মহানগৰীৰ পৰা আজি চাৰিখন দেশলৈকে আৰম্ভ হৈছে এই বিশেষ কাৰ ৰেলী। এছিয়ান এই কাৰ ৰেলীত অংশগ্ৰহণ কৰিছে পাঁচখন বিশেষ বাহনত প্ৰায় 14 গৰাকী লোক আৰু তেখেতসকলে গুৱাহাটী নেহেৰু ষ্টেডিয়ামৰ পৰা আৰম্ভ কৰিছে এই বিশেষ কাৰ ৰেলী যাত্ৰা আৰু সেই যাত্ৰা তেখেতসকলে আৰম্ভ কৰিব ক্ৰমান্বয়ে নেপাল, ভূটান, বাংলাদেশ তেখেতসকলে প্ৰৱেশ কৰিব আৰু তাত প্ৰৱেশ কৰি তেখেতসকলে পোনপটীয়াভাৱে সেই দেশৰ বন্ধুত্বমূলক সম্পৰ্ক স্থাপন কৰাৰ এক ভেটি সুদৃঢ় কৰিব আৰু তাৰ লক্ষ্যৰে ইতিমধ্যেই তিনিবাৰকৈ যি আয়োজক অনুষ্ঠানে তেখেতসকলে অংশগ্ৰহণ কৰিছে আৰু তাৰ ভিতৰত এইবাৰ চতুৰ্থ আৰু চতুৰ্থমবাৰতে দেখিবলৈ পোৱা গৈছে আজি গুৱাহাটী নেহেৰু ষ্টেডিয়ামৰ পৰা এই বিশেষ যাত্ৰা আগবঢ়াইছে আৰু বিশেষ যাত্ৰাৰ পৰা আগবঢ়াই তেখেতসকলক আনুষ্ঠানিকভাৱে এই স্থানত শুভাৰম্ভণি কৰিছে ৰাজ্য চৰকাৰৰ মন্ত্ৰী পীয়ুষ হাজৰিকা, বিধায়ক দিগন্ত কলিতা প্ৰমুখ্যে দেখিবলৈ পোৱা গৈছে যে কেইবাগৰাকীও আমাদৰ আগশাৰীৰ লোক আৰু গুৱাহাটীৰ সাংসদ পূজা তেখেতসকলে আনুষ্ঠানিকভাৱে নেহেৰু ষ্টেডিয়ামৰ পৰা তেখেতসকলক শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকি তেখেতসকলক শুভেচ্ছা প্ৰদান কৰিছে। ৰেলীয়ে ভাৰত, ভূটান, নেপাল আৰু বাংলাদেশ সামৰি ল'ব আৰু কেইবাগৰাকীও উদ্যোগী ব্যক্তিয়ে এই কাৰেলীত অংশগ্ৰহণ কৰিছে আৰু এই সংগঠনটোৰ সভাপতিত্ব কৰে আৰ চি আগৰৱাল ডাঙৰীয়াই। মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰত্যেকজন ইয়াৰ লগত জড়িত ব্যক্তিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই কাৰেলীটোৱে মৈত্ৰী, পৰ্যটন আৰু উদ্যোগৰ ক্ষেত্ৰত নিশ্চয়কৈ কিবা নহয় কিবা বাণী অসমলৈকে, ভাৰতবৰ্ষলৈকে কঢ়িয়াই আনিব বুলি মই আশা ৰাখিছোঁ। আশা কৰা হৈছে যে এই যাত্ৰা, এই তেখেতসকলৰ যি আজিৰ এক পৰিকল্পনা, সেই পৰিকল্পনাই নিশ্চিতভাৱে বাকী বাহিৰৰ যি তিনিখন দেশ ভূটান, নেপাল আৰু বাংলাদেশ এই তিনিখনৰ লগত ভেটি সুদৃঢ় স্থাপন কৰিবলৈ সক্ষম হ'ব আৰু তাত উদ্দেশ্যে এই যাত্ৰা আৰম্ভ কৰিছে আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে তিনিবাৰ যাত্ৰা সফল কৰিছে আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত এইবাৰ চতুৰ্থম আৰু অহা বছৰো তেখেতসকলে এনে এক লক্ষ্য লৈ আগবাঢ়িছে। গতিকে স্বাভাৱিকতে এটা এই অনুষ্ঠানৰ আজিৰ এই দিনটোৰ এটা বিশেষ মুহূৰ্তৰ সাক্ষী হৈ ৰ'ল আৰু লগতে আশা কৰিব পৰা হৈছে যে আজিৰ এই অনুষ্ঠানৰ জৰিয়তে বিশেষভাৱে তেখেতসকলে সফল হ'বলৈ সক্ষম হ'ব আৰু ঠিক একেদৰে দেখিব পাওঁ যে তেখেতসকলে যেতিয়াই যাত্ৰা কৰিছিলে, ফ্লেগ অফ কৰিছিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই উৎসাহমূলক তেখেতসকলক এক ভাষণ আগবঢ়াইছিলে আৰু সেই সময়ত দেখিব পোৱা গৈছিলে যে তেখেতসকলৰ এই অনুষ্ঠান যাতে সফল মণ্ডিত হয় তাৰ লক্ষ্য আগবঢ়াইছে।